Hello, this is Deepika ma'am. Welcome to Deepika's tutorial. আপোনাৰ কি ভাল লাগে? What do you like? আপোনাৰ কি ভাল লাগে? What do you like? মই কিতাপ পঢ়ি ভাল পাওঁ. I like to read books. মই কিতাপ পঢ়ি ভাল পাওঁ. I like to read books. আপুনি কি কৰে? What do you do? আপুনি কি কৰে? What do you do? মই এজন ছাত্ৰ. I am a student. মই এজন ছাত্ৰ. I am a student. মই বেংকত কাম কৰোঁ. I work in a bank. মই বেংকত কাম কৰোঁ. I work in a bank. কি সমস্যা হৈছে? What is the problem? কি সমস্যা হৈছে? What is the problem? যদি আপুনি ক'ব বিচাৰে যে কোনো সমস্যা নাই, তেতিয়াহ'লে আপুনি ক'ব লাগিব there is no problem. কোনো সমস্যা নাই. There is no problem. যি আপোনাক প্ৰশ্ন কৰিছে, তেখেতক যদি আপোনাৰ ভাল নালাগে বা তেখেতে আপোনাক কৰা প্ৰশ্নৰ উত্তৰ দিবলৈ আপোনাৰ একেবাৰে মন যোৱা নাই, তেতিয়াহ'লে আপুনি ক'ব পাৰে none of your business. আপোনাৰ কোনো দৰকাৰ নাই. None of your business. যদি আপুনি কাৰোবাক প্ৰশ্ন কৰিব বিচাৰে যে সকলো ঠিক আছেনে, তেতিয়া আপুনি ক'ব পাৰে is everything okay? সকলো ঠিক আছেনে? Is everything okay? হয়, একেবাৰে ঠিকেই আছে. Yes, absolutely fine. হয়, একেবাৰে ঠিকেই আছে. Yes, absolutely fine. যদি আপুনি ক'ব বিচাৰে যে নাই, সকলো ঠিকেই হৈ থকা নাই, তেতিয়া আপুনি ক'ব পাৰে no, it is not. নাই, নহয়. No, it is not. আপোনাৰ দিনটো কেনেকুৱা গ'ল? How was your day? আপোনাৰ দিনটো কেনেকুৱা গ'ল? How was your day? যদি আপুনি ক'ব বিচাৰে যে দিনটো ঠিকেই আছিল, তেতিয়াহ'লে আপুনি ক'ব পাৰে it was fine. ঠিকেই আছিল. It was fine. যদি আপুনি ক'ব বিচাৰে যে ইমান ভাল নহয়, তেতিয়াহ'লে আপুনি ক'ব পাৰে not so good. ইমান ভাল নহয়. Not so good. আপোনাক কিবা সহায়ৰ প্ৰয়োজন আছিল নেকি? Do you need any help? আপোনাক কিবা সহায়ৰ প্ৰয়োজন আছিল নেকি? Do you need any help? যদি আপোনাৰ কিবা সহায়ৰ প্ৰয়োজন আৰু আপোনাক সহায় লাগে, তেতিয়াহ'লে আপুনি ক'ব পাৰে yes, please help. হয়, অনুগ্ৰহ কৰি সহায় কৰক. Yes, please help. যদি আপোনাক সহায়ৰ একো প্ৰয়োজন নাই, তেতিয়াহ'লে আপুনি ক'ব পাৰে no thanks. নাই, ধন্যবাদ. No thanks. এতিয়া তোমাৰ কেনেকুৱা লাগিছে? How are you feeling now? এতিয়া তোমাৰ কেনেকুৱা লাগিছে? How are you feeling now? যদি আপুনি ক'ব বিচাৰে যে মই ভাল অনুভৱ কৰিছোঁ, তেতিয়াহ'লে আপুনি ক'ব পাৰে I am feeling better. মই ভাল অনুভৱ কৰিছোঁ. I am feeling better.
যদি আপুনি ক'ব বিচাৰে যে মই ইমান ভাল পোৱা নাই তেতিয়াহ'লে আপুনি ক'ব পাৰে not so good ইমান ভাল নহয় not so good সেইজন কোন who is that fellow সেইজন কোন who is that fellow যদি আপোনাৰ দেউতা হয় তেতিয়াহ'লে আপুনি ক'ব পাৰে he is my father তেওঁ মোৰ দেউতা he is my father যদি আপোনাৰ মা হয় তেতিয়াহ'লে আপুনি ক'ব পাৰে she is my mother তেওঁ মোৰ মা she is my mother আপুনি কি ল'বলৈ পছন্দ কৰিব what would you like to have আপুনি কি ল'বলৈ পছন্দ কৰিব what would you like to have যদি আপুনি চাহ খাব বিচাৰে আপোনাক চাহ লাগে তেতিয়াহ'লে আপুনি ক'ব পাৰে I would like to have tea মোক চাহ লাগে I would like to have tea আপুনি আজৰি সময়ত কি কৰে What do you do in your free time আপুনি আজৰি সময়ত কি কৰে What do you do in your free time যদি আপুনি ৰান্ধি ভাল পায় তেতিয়াহ'লে আপুনি ক'ব পাৰে I like to cook মই ৰান্ধি ভাল পাওঁ I like to cook আপুনি বিবাহিত নেকি Are you married আপুনি বিবাহিত নেকি Are you married যদি আপুনি বিবাহিত হয় তেতিয়াহ'লে আপুনি ক'ব লাগিব Yes I'm married হয় মই বিবাহিত Yes I'm married আৰু যদি আপুনি বিবাহিত নহয় তেতিয়াহ'লে আপুনি ক'ব লাগিব No I'm not নাই মই নহয় No I'm not কি কাৰণত আহিছে What brings you here কি কাৰণত আহিছে What brings you here যদি আপুনি ক'ব বিচাৰে যে মই আপোনাক লগ কৰিবলৈ আহিছো তেতিয়াহ'লে আপুনি ইংৰাজীত ক'ব লাগিব I'm here to meet you মই আপোনাক লগ কৰিবলৈ আহিছো I'm here to meet you তুমি কেতিয়া আহিবা When will you come তুমি কেতিয়া আহিবা When will you come যদি আপুনি ক'ব বিচাৰে যে মই কাইলৈ আহিম তেতিয়াহ'লে আপুনি ইংৰাজীত ক'ব লাগিব I will come by tomorrow মই কাইলৈ আহিম I will come by tomorrow আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক